স্বাগতম জানাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি এটা বিশেষ স্থানলৈ গৈ আছোঁ আৰু আপোনালোককো লগতে লৈ যাওঁ। চাই থাকক, ভিডিঅ'টো নিশ্চয় ভাল পাব আৰু সেই স্থানত গৈ আপোনালোকক দেখুৱাম যে কেনেকুৱা কি পৰিৱেশ। ত' দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। পুৱা বকুলীয়াঘাটৰ পৰা ঠিক 6টা বজাতে আমি যাবলৈ ওলালোঁ, লগত আমাৰ ঘৰৰ পৰিয়ালকেইটি। গৈ আমি প্ৰথমে ডাঠ ঘন জংঘলৰ মাজে গৈ আমি সেই বিশেষ স্থানলৈ আগমন হ'লোঁ। হয়, আমি কাৰ্বি আংলং জিলাৰ অৱস্থিত ঐতিহ্যমণ্ডিত দেওপানী দুৰ্গা মন্দিৰলৈ আমি আগমন হ'লোঁ। আৰু ইয়াৰ মূল তোৰণ, আমি ঠিক মূল তোৰণৰ ভিতৰলৈ সোমাই গ'লোঁ আৰু এয়া চাওক, ইমান ধুনীয়া পৰিৱেশে বিৰাজমান। আমি মন্দিৰলৈ বুলি এভাগি শৰাই ল'লোঁ আৰু এই মন্দিৰৰ ঠিক সন্মুখতে বিভিন্ন মানুহে কিছুমান ফল মূলৰ শৰাই, ৰছী, ফিটা এইবোৰ আয়োজন কৰি ৰাখিছে আৰু সেয়েহে আমিও ধুনীয়াকৈ লৈ ল'লোঁ। আৰু ইয়াত এটা জনবিশ্বাস আছে যে এই মন্দিৰৰ গছত যদি এডাল ফিটা নিজৰ মনোকামনাৰ কাৰণে বান্ধা হয়, সেই মনোকামনা সিদ্ধি হয়। সেয়েহে মোৰো মনত এটা মনোকামনা লৈ, অৰ্থাৎ এটা আশা লৈ এটা ফিটা বান্ধিবলৈ আগবাঢ়িলোঁ। অগণন ভক্তপ্ৰাণ মানুহৰ সমাৱেশে মুখৰিত হৈছে পুৱা এই দেওপানী দুৰ্গা মন্দিৰ। গৈয়ে ভিতৰলৈ সোমাই আমাৰ মনটো যেন পবিত্ৰ লাগিল। বহুত মানুহৰ সমাগম হৈছে এই মন্দিৰত। সেয়েহে আমিও দেৰি নকৰি ততাতৈয়াকৈ শৰাইভাগ আগবঢ়াবৰ মানসেৰে আমিও আগবাঢ়িলোঁ। এইখন জেগাতে আপোনালোকৰ পাদুকা, জোতা, চেণ্ডেল এইবোৰ ৰাখিব পাৰিব। আৰু আমি আগলৈ আগবাঢ়িলোঁ আৰু সৌ গছজোপাৰ লগতে যি আপোনালোকে সমাগমৰ দেখিছে, সেইখন জেগাতে আমি ধূপ ধূনা, বন্তি গছ আগবঢ়াই দিলোঁ। এনেদৰে আমি শাৰী পাতি হৈ এই দুৰ্গা মাৰ মূল দুৱাৰত প্ৰৱেশ কৰিবলৈ আগবাঢ়িলোঁ। অগণন ভক্তই ভিৰ কৰা এই পবিত্ৰ ঠাইখনত আমিও আগবাঢ়িলোঁ। চাওক, এটি মনোমোহা দৃশ্য।
কাষতে লাগি থকা এই শিৱ মন্দিৰ ভাগো সেইখিনি সময়তে উদ্ধাৰ হৈছিল আৰু বৰ্তমানলৈকো এই শিৱ মন্দিৰ ভাগ খুব ধুনীয়াকৈ আয়োজন কৰি ৰাখিছে, ফুলেৰে মালাৰে ধূপ ধূনাৰে সুশোভিত কৰি ৰাখিছে। এইকণ জেগাতে নাৰিকল ভঙা স্থান, এইকণ জেগা প্ৰসাদৰ ঘৰ, তেনেকৈ আশ্ৰয় ল'ব পাৰে আৰু এইখিনি জেগাতে ধূপ ধূনাৰে আপোনালোকৰ মনোবাঞ্ছা পূৰণ হ'ব পাৰে। চাওক কিমান ধুনীয়া পৰিৱেশ, আহি আপোনালোক সঁচাকৈ আনন্দিত হ'ব। ভক্তপ্ৰাণ সকললৈ ধুনীয়া এটা মন্দিৰ, এটা জাগ্ৰত মন্দিৰ আপোনালোকৰ আগত উপস্থাপন কৰিম। মই ঘৰ পালোহি, আমি সকলো ধুনীয়াকৈ ঘৰ পালোহি আৰু আজি দিনটো ভাগৰ দুখ কষ্ট আপোনালোকলৈ অকণমান ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰিব, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ সকলোখিনি কৰিব। তো আজিলৈ ভাই, আৰু লগ পাম এটা ভিডিঅ'ত, তেতিয়াহ'লে ভালে থাকক, সুস্থ থাকক। বাই বাই, টেক কেয়াৰ এণ্ড জয় আই অসম।